Hello friends, apnaluk hokoluke APSC simplified channel tule swagatam janaisu. Ajir ei video tut ami ketaman important topic or upor discuss koribo goyesu. Jehetu amar APSC CCE 2022 porikha ahibo goyese, to tar uporot bhitti kori moi ei video tu banaisu. Yate ami ketaman important topic or upor discuss korim jene APSC ki hoy, APSC e conduct kora combined competitive exam or eligibility criteria, tar minimum age limit aru e exam pattern tu nu kenuka hoy. Ahoksun video tu arambho koru. Prun prathome APSC full form hol Assam Public Service Commission ba Ahom Loko Sewa Ayog. Aru APSC protect bosore combined competitive exam CCE buli eta exam conduct kore. তো তার আন্ডারত বহুত বিভিন্ন ধৰণৰ পোষ্ট থাকে আৰু এবাৰ নতুনকৈ যোনটো এক্সাম হ'ব তার আন্ডারত বহুতখিনি পোষ্ট হুমাই দিয়া হৈছে সো আৰু তো এই এক্সামটোৰ কাৰণে মিনিমাম এজ লিমিট হ'ল যে 21 বছৰ যোনটো বছৰে আমাৰ এপিএসসি নোটিফিকেশন উলায় তো সেই বছৰে জানুৱাৰী মাহত সেই ক্যান্ডিডেটজনৰ 21 বছৰ হ'ব লাগে তো হেইটো মিনিমাম ক্রাইটেরিয়া তার পিছত হল যে এলিজিবিলিটি ক্রাইটেরিয়া ইয়ার এডুকেশনাল ব্যাকগ্রাউন্ড কেনেকুৱা ধৰণৰ এডুকেশনাল ব্যাকগ্রাউন্ড দরকার হয় এপিএসসি এক্সাম এপিএসসি কম্বাইন কম্পিটিটিভ এক্সাম দিব কারণে তো হেইটো হল যে যি কোনো ধৰণৰ গ্রাজুয়েট যি কোনো স্ট্রিম হিউম্যানিটিজ ব্যাকগ্রাউন্ড কমার্স সায়েন্স ইঞ্জিনিয়ারিং বা যি কোনো ধৰণৰ ব্যাকগ্রাউন্ডৰ পৰা আমি অকল গ্রাজুয়েশন ডিগ্রিটো ললেই হল আৰু অনলি পাস যি কোনো যেনেকুৱা ধৰণৰ মাৰ্কছ পালেও কোনো ধৰণৰ কথা নাই আৰু এটা কনফিউজন দেখা যায় যে ডিষ্টেন্স ষ্টাডি যেনে ইগনো সেইবোৰৰ পৰা ডিগ্ৰী কৰিলে ষ্টুডেণ্টছে এপ্লাই কৰিব পাৰিবনে নোৱাৰে আৰু আনচাৰটো হ'ল যে পাৰিব যিকোনো মানে ৰিলায়েবল অথেণ্টিক কলেজৰ পৰা আমি এটা চিম্পল ডিগ্ৰী কৰিলে আমাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো ফুলফিল হৈ যাব তাৰ পিছত আহিলে যে এই এক্সাম প্যাটার্নটো কেনেকুৱা হয় পুনপ্ৰথমে এক্সামটো হ'ব প্ৰিলিমিনাৰি লেভেল তাৰ পিছত আহে মেইনছ তাৰ পিছত আহিব ইন্টারভিউ এই এক্সামটো টোটেল তিনিটা ষ্টেজত পাতা হয় পুনপ্ৰথমে আমি ডিসকাছ কৰিব গৈ আছো যে প্ৰিলিমছ এক্সামটো কেনেকুৱা হয় যোনটো প্ৰিলিমিনাৰি এক্সাম সেইটো এটা কোৱালিফাইং হয় ইয়াতে আপোনালোকে যেনেকুৱা ধৰণৰে মাৰ্কছ নাপায় কিয় এই মাৰ্কছটো আমাৰ মেইন এক্সামত এড কৰা নহয় ইয়াতে এটা কাট অফ মাৰ্কছ থাকে আৰু সেই কাট অফ মাৰ্কছটো যোনখিনি ষ্টুডেণ্টছে ক্লিয়াৰ কৰিব পাৰে তেওঁলোকে মেইনছ এক্সামৰ কাৰণে কোৱালিফাই কৰে চ' প্ৰিলিমছটো এটা কোৱালিফাইং এক্সাম ইয়াৰ আণ্ডাৰত টোটেল দুখন পেপাৰ থাকে আৰু দুইখন পেপাৰে দুই দুই ঘণ্টাৰ হয় তো প্ৰথমখন পেপাৰ মানে ফাৰ্ষ্ট হাফত যোনখন পেপাৰ হয় সেইখন হ'ল জেনেৰেল ষ্টাডিজৰ পেপাৰ তাক পেপাৰ ওৱান বুলিও ক'ব পাৰি আৰু সেই পেপাৰখনৰ আণ্ডাৰত টোটেল 200 মাৰ্কছৰ কুৱেশ্যনছ থাকে 100টা কুৱেশ্যন থাকে আৰু প্ৰত্যেকটো কুৱেশ্যনৰ আণ্ডাৰত 2 মাৰ্কছকৈ দিয়া হয় তো টোটেল 200 মাৰ্কছ থাকে তাৰপিছত আহিলে ছেকেণ্ড পেপাৰ ছেকেণ্ড পেপাৰখনক চি ছেট বুলি কোৱা হয় আৰু সেইখন কোৱালিফাইং হয় আৰু চি ছেটখনতো 200 মাৰ্কছ থাকে আৰু তাৰ আণ্ডাৰত অনলি 33% মাৰ্কছ 33% মাৰ্কছ কোৱালিফাই মানে পালেই হৈ যায় এইটো চি ছেটখন কোৱালিফাইং হয় অনলি 33% মাৰ্কছ যেনে 200ৰ আণ্ডাৰত অনলি 66% মাৰ্কছ পালেই হৈ যাব আৰু ইয়াতে মই দি দিছোঁ যে লাষ্ট ইয়েৰ আমাৰ এপিএসসি প্ৰিলিমছ হৈছিলে 12 ছেপ্টেম্বৰ 2021ত আৰু প্ৰায় ষ্টুডেণ্টছৰ মাজত কনফিউজন দেখা যায় যে আমাৰ এক্সাম চেণ্টাৰটো ক'ত হ'ব পাৰে প্ৰিলিমিনাৰী ষ্টেজত এক্সাম চেণ্টাৰটো আমি যেতিয়া ফৰ্ম ফিল আপ কৰোঁ আমি যেনেকুৱা ধৰণৰ ডিষ্ট্ৰিক্ট চুজ কৰোঁ এই ৰেচপেক্টিভ ডিষ্ট্ৰিক্টতে আমাৰ এক্সাম চেণ্টাৰটো পৰে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট হ'ল যে প্ৰিলিমছ এক্সামত আমাৰ নিগেটিভ মাৰ্কটো ইনক্লুড কৰা আছে তাৰ পিছৰ ষ্টেজটো হ'ল মেইনছ আৰু এইটো সবচে লম্বা ষ্টেজ হয় ইয়াৰ আণ্ডাৰত টোটেল 2000 মাৰ্কছ ইনক্লুড হয় টোটেল আমাৰ 8খন পেপাৰ থাকে জি এছ ওৱানৰ পৰা লৈ পেলাই জি এছ ফাইভ এছে আৰু অপশ্যনেলৰ আণ্ডাৰত 2খন তাৰপিছত এই এক্সামটো টোটেল 4 দিন কণ্ডাক্ট কৰা হয় মানে টোটেল 1 সপ্তাহৰ টাইম দিয়ে তাৰ মাজত
মিনছ জেনেৰেল ষ্টাডিজ পেপাৰ আৰু অপশ্যনেলৰ মাজত কেইদিনমান গেপ দিয়া হয়, তো সেনেকৈ মিলাই 4 দিন টোটেল এক্সাম হয়। লাষ্ট ইয়েৰ 2020-2021 মিনছ 21-27 ফেব্ৰুৱাৰীৰ ভিতৰত হৈছিলে। তাৰপিছত হ'ল যে এই এক্সামটোত আমি টোটেল দুটা লেংগুৱেজত লিখিব পাৰোঁ, এটাটো ইংলিছ, হয়তো অসমীয়া। যোনসকল ষ্টুডেণ্টছে অসমীয়া মিডিয়ামৰ পৰা হয় বা তেওঁলোকে অসমীয়াত এক্সামটো লিখিব বিচাৰে তেওঁলোকে লিখিব পাৰিব, আৰু সেনেকৈ ইংলিছ মিডিয়ামৰ ষ্টুডেণ্টছখিনি ইংলিছত লিখিব পাৰিব। তাৰপিছত এই এক্সামটোত পাৰ ডে এদিনত টোটেল 2খনকৈ পেপাৰ হয়, যেনে প্ৰথম দিনা এছ এ আৰু GS1, তাৰপিছত GS2, GS3, সেনেকৈ কৰি প্ৰত্যেকটো দিনা 2খনকৈ পেপাৰ হয়, আৰু তাৰ আণ্ডাৰত প্ৰত্যেকখন পেপাৰত 3 আৱাৰ্ছকৈ সময় দিয়া হয়। আৰু মেইনছ এক্সামটো ষ্টুডেণ্টজন যোনখন ডিষ্ট্ৰিক্টৰ পৰাই নহওক কিয় এক্সামটো গুৱাহাটীত কণ্ডাক্ট কৰা হয়। তাৰপিছত আহিলে ইণ্টাৰভিউ ষ্টেজ, আৰু এইটো হ'ল ফাইনেল ষ্টেজ। আৰু এইবাৰৰ পৰা আমাৰ ইণ্টাৰভিউত টোটেল 275 মাৰ্কছ ইনক্লুড কৰা হৈছে। আৰু ইণ্টাৰভিউটো সাধাৰণতে যেনে লাষ্ট ইয়েৰ টোটেল 10 দিনৰ ভিতৰত কমপ্লিট কৰি দিয়া হয়। প্ৰত্যেকজন ষ্টুডেণ্টক দি দিয়া হয় যে তেওঁৰ ইণ্টাৰভিউ কোনদিনা হ'ব, তো প্ৰত্যেকজন ষ্টুডেণ্টৰ এদিন ইণ্টাৰভিউ হয়, তো সেনেকৈ মিলাই গোটেইখিনি ষ্টুডেণ্টৰ মিলাই টোটেল 10 দিনমান টাইম এলাউড কৰা হয়। তো আৰু ইণ্টাৰভিউৰ লেংগুৱেজটো হ'ল হয়তো অসমীয়া নহ'লে ইংলিছ বা কেতিয়াবা দুইটা লেংগুৱেজতে সোধা দেখা যায়। আৰু লাষ্ট ইয়েৰ ইণ্টাৰভিউ ছেশ্যনটো, ইণ্টাৰভিউ ষ্টেজটো 26 মে'ৰ পৰা 4 জুন 2022 কণ্ডাক্ট কৰা হৈছিলে। তো এইখিনিয়ে আছিলে এ পি এছ চি ৰিলেটেড বেচিক ইনফৰ্মেশ্যন। আপোনালোকৰ যদি কিবা কুৱেৰিজ আছে বা কিবা সুধিব আছে তলত কমেণ্ট ছেকশ্যনত জনাব পাৰিব। থেংক ইউ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম।